Hello everyone, welcome back to my channel. আজি মই আনবক্সিং ভিডিঅ' এটা বনাব গৈ আছোঁ। প্ৰথমতে আপোনালোকে আনবক্সিং কৰি লওঁ, তাৰপিছত মই আপোনাক দেখাই আছোঁ ভিডিঅ'ত কি আছে। চ' গাইজ মই অৰ্ডাৰ দিছিলোঁ এটা হকিন্সৰ ট্ৰাই-প্লাই ডিপ কাঢ়াই এটা 5 লিটাৰ্ছ, যোনটো মই এমাজনৰ পৰা কিনিছিলোঁ আৰু সেইটো পৰিছিলে আপোনাৰ দাম হ'ব 2897 ৰুপিজ, ঠিক আছে। আৰু তাৰ আপোনালোকৰ কি কাৰণে মই এইটো কিনিলোঁ আপোনালোকক মই এটা ব্ৰিফ অভাৰভিউ এটা দেখাই দিওঁ। চ' গাইজ, এইটো হ'ল আপোনালোকৰ হকিন্সৰ ট্ৰাই-প্লাই ষ্টেইনলেছ ষ্টীল, মানে এই কাৰ যোনটো কাঢ়াই আছে এইটো আপোনালোকৰ ষ্টেইনলেছ ষ্টীল আটাইতকৈ বেষ্ট হয়। মই নেটত যিমান মই চালোঁ ৰিভিউজ, আপোনালোকৰ যিমান মেটেৰিয়েল আছে, ছাপ'জ আপোনাৰ কপাৰ হওক, তাৰপৰা এলুমিনিয়াম হওক বা কাষ্ট আইৰণ হওক, চবতকৈ আটাইতকৈ বেষ্ট হ'ল আপোনাৰ ষ্টেইনলেছ ষ্টীল, কিয়নো এইটো বহুত হাইজেনিক হয় আৰু আপোনালোকৰ বহুত ফাইদা আছে। মই আপোনালোকক যোনটো কৈ আছোঁ মই আগতে, ইয়াতে কি ফাইদা আছে আৰু কি লোকচান আছে, ঠিক আছে। ইয়াতে আপোনালোকে চাব পাৰে এইটো ট্ৰাই-প্লাই বুলি কি কাৰণ কোৱা হয়, কাৰণ এইটো আটাইতকৈ লেটেষ্ট টেকন'লজি হয়, ঠিক আছে। আপোনালোকৰ ষ্টেইনলেছ ষ্টীলৰ দুভাগ পায়, এটা হ'ল অকল ষ্টেইনলেছ ষ্টীল থাকিব, তাত যোনটো আপোনালোকে সেই ইণ্ডাকশ্যন গেছ, চিৰামিক আৰু হেল'জেন সেইবোৰ ইউজ কৰিব পাৰিব, ঠিক আছে। ইয়াত হ'ল আপোনালোকৰ ট্ৰাই-প্লাই মানে 3টা লেয়াৰ আছে। আপোনাৰ যোনটো কেৰাহীখন থাকিব তাত 3টা চেণ্ডউইচ কৰা থাকিব, ঠিক আছে। ট্ৰিপল ক্লেডিং বা ফুল্লি ক্লেডিং বুলিও কোৱা হয় ইংলিছত, ঠিক আছে। ইয়াত কি ফাইদা আছে, আপোনালোকৰ 3টা লেয়াৰ আছে। প্ৰথম আপোনাৰ যোনটো ভিতৰৰ যোনটো লেয়াৰ আছে তাত এইটো কুকিং চাৰ্ফেচ সেইটো হ'লে 18/8, মানে 18% আপোনাৰ নিকেল থাকিব আৰু 8% আপোনালোকে ক্ৰমিয়াম থাকে, বাকীখিনি আইৰণ থাকে। ষ্টেইনলেছ ষ্টীলত সেইটোৱে আপোনালোকৰ দুটাই, ষ্টেইনলেছ ষ্টীল চবে জানে এটা এলয় হয়, ঠিক আছে। এইটো নিকেল আৰু ক্ৰমিয়াম ইউজ কৰা হয়। ফুড গ্ৰেড চাৰ্জিকেল আপোনাৰ ষ্টেইনলেছ ষ্টীল, হেল্ডি এণ্ড ল' কুকিং অইল মানে তাত আপোনাৰ তেল অলপ কমকৈ লাগি দিব, কাৰণ এইটো আপোনালোকৰ নেচাৰেলি মানে সিহঁতৰ প্ৰপাৰ্টিজ এটা আছে, ইয়াত নন ষ্টিক হয় ষ্টেইনলেছ ষ্টীলটো, ঠিক আছে। তাৰপিছত মাজত আপোনাৰ যোনটো ক'ৰটো থাকিব, ঠিক আছে, সেই ক'ৰটো আপোনাৰ হেভি গজ এলুমিনিয়াম দিয়া হয়, কিয়নো ষ্টেইনলেছ ষ্টীল এটা প'ৰ কণ্ডাক্টৰ অফ হিট হয়, ঠিক আছে। সেইটো কাৰণে আপোনালোকৰ ছাপ'জ তলফালে যদি আপোনাৰ হিটটো দিয়া হয়, তেতিয়া আপোনালোকৰ অকল জাষ্ট তলৰ ছাৰ্ফেচখিনি বেছিকৈ গৰম হ'ব, ওপৰফালে আপোনালোকৰ হিটটো ট্ৰেন্সফাৰ নহ'ব ইভেনলি, মানে এটা জেগাত বেছিকৈ হটস্পট আপোনাৰ ক্ৰিয়েট হ'ব, বাকীখিনি আপোনাৰ ক'ল্ড স্পট বেছি ইউজ হ'ব। সেইটো কাৰণে আপোনালোকৰ এলুমিনিয়াম দিয়া হয়, যাতে গোটেই কেৰাহীটোত হিটটো ইভেনলি আপোনালোকৰ ডিষ্ট্ৰিবিউট হয়, যাতে এটা জেগাত যদি অকল হিটটো পাই থাকে সেইখিনি খানা আপোনাৰ জ্বলি যাব বা বেছি পকিব, বাকীখিনি একো নিসিজিব, সেইটো কাৰণে আপোনালোকৰ দিয়া হয়। নেক্সট হ'ল আপোনালোকৰ এইটো থাৰ্ড যোনটো বাহিৰৰ যোনটো লেয়াৰটো হয়, ঠিক আছে। বাহিৰৰ লেয়াৰটো আপোনাৰ দিয়া থাকে মেগনেটিক ষ্টেইনলেছ ষ্টীল, কিয়নো তাত আপোনালোকৰ কি কাৰণে দিয়ে, কাৰণ এইটো গেছততো যিকোনো আপোনালোকৰ মেটেল দিলে ইণ্ডাকশ্যন হৈ যায়, কিন্তু ইণ্ডাকশ্যনত আপোনালোকে জানিব লাগে যে তাত অকল মেগনেটিক মেটেৰিয়েলহে আপোনালোকৰ কাম কৰে, তাত এলুমিনিয়াম কাম নকৰে, আপোনালোকৰ যিমান দেখিছে আজিকালি, ঠিক আছে। সেইটো মই বেলেগ এটা চেপ্টাৰত মই বুজাম বাৰু ইণ্ডাকশ্যন কেনেকৈ কাম কৰে। চ' সেইটো কাৰণে মানে ইণ্ডাকশ্যন দিবৰ কাৰণে বাহিৰৰ যোনটো থাকে মেটেৰিয়েলটো সেইটো ষ্টেইনলেছ ষ্টীল থাকে, মেগনেটিক ষ্টেইনলেছ ষ্টীল, ঠিক আছে। আৰু মই ইয়াৰ খুবিয়াবোৰ দেখাই আছোঁ আপোনাৰ, আৰু কি লিখা থাকিব ওপৰত আপোনাৰ। মই এতিয়া এইটো দাম আপোনালোকে চাব পাৰে, আপোনাৰ লিখা আছে 3250 ৰুপিজ। এইটো যোনটো হকিন্সৰ যোনটো অফিচিয়েল ৱেবছাইট আছে তাৰ পৰা কিনিলে আপোনালোকে ইমানটোৱে দাম পাব। মই সেইকাৰণে মই কাকো ৰিকমেণ্ড নকৰোঁ, মই এবাৰ নিজে কিনি পিনে পস্তাই থৈছোঁ। তাত মানে আপোনাৰ মোৰ 1.5 লিটাৰ এটা ভুলতে কুকাৰ এটা অৰ্ডাৰ দিলোঁ, তাত কিন্তু মোক ৰিটাৰ্ণটো সিহঁতৰ পলিচি একদম ফাল্টু হয়, একদম নলয় মুঠতে সেইটো, আৰু দামটোতো পূৰা লয়। সেইকাৰণে আপোনালোকে এমাজন, ফ্লিপকাৰ্টৰ পৰা কিনাই বেটাৰ হয়। আৰু সিহঁতি আপোনাৰ যদি হকিন্সৰ যদি শ্বেয়াৰ থাকে, ঠিক আছে, ষ্টক মাৰ্কেটত যদি শ্বেয়াৰ থাকে, তেতিয়া সিহঁতৰ 10% আপোনাৰ ডিছকাউণ্ট দিয়া হয়, ঠিক আছে। কিন্তু গৈ পিনে একেটাই কথা হয়, আপুনি এমাজনত যিমানটো প্ৰাইচ পাই আছে সিমানটোতে হয়, একো ফাইদা নাই আপোনাৰ হকিন্সৰ শ্বেয়াৰ, কিন্তু আপোনাৰ ডিভিডেণ্ড ভাল দিয়ে, সেইটো কাৰণে ল'ব পাৰে। বাকী নেক্সট আপোনালোকৰ 5 লিটাৰ্ছে মই লৈছোঁ, কাৰণ আপোনাৰ 4 লিটাৰ্ছটো আপোনাৰ 2585 ৰুপিজ নে কিমান চামথিং সেনেকুৱাই এপ্ৰক্সিমেটলি আছে। চ' কিয়নো মই একেবাৰতে কিনি লওঁ। আকৌ 4 লিটাৰ্ছৰ দুটা ভাগৰ আছে, এটা হ'ল উইদাউট লিড থাকে, মানে ঢাকনাখন নাথাকে, আৰু এখন থাকে উইথ লিড, ঠিক আছে। সেইটো কাৰণে আপোনালোকৰ উইথ লিডটোৱে কিনা আটাইতকৈ মানে ফাইদা আছে। 300-400 পৰে, কিন্তু আপোনালোকে কেতিয়াও ৰিগ্ৰেট নকৰে, সেইটোতো গম পায়। বাকী আৰু কি লিখা আছে, ট্ৰাই-প্লাই
এক্সট্ৰা থিক ইয়াৰ ৱেবছাইটতো আপোনালোকে চাব পাৰে, চেক কৰিব পাৰে। অলপ আন্ধাৰ হৈছে, মই অলপমান পোহৰলৈ লৈ গৈছোঁ। ইয়াৰ যোনখন ঢাকনাখন আছে সেইখনতো 3mm আপোনাৰ ডাঠ আছে, চৰি। তাৰপিছত আপোনাৰ যোনটো হেণ্ডেলডাল সেইটো ৰ'জউড হেণ্ডেলছে দিয়া আছে। টাফ এণ্ড হিট প্ৰুফ গ্লাছ দিয়া আছে, ইমান পৰিলে সহজে নাভাঙে। বাকী এইকেইটাতো ক'লোৱে। তাৰপিছত তাৰ যোনটো বাউণ্ডেৰীটো আছে ড্ৰিপ ফ্ৰী, ইজি প'ৰ, ন' ড্ৰিপ প্লেন্স ঠিকে আছে। ঠিক আছে, কিছুমান কেৰাহী থাকে যে আপোনাৰতো অলপমান এজকেইটা অলপমান চুক থাকে, কিন্তু অলপমান হেৰি হ'ব। সেইটো মই খুলি পিনে আপোনাক দেখাম নিশ্চয়। চ' বাকী এইকেইটাই বেনিফিট, আপোনালোকে পজ কৰি পিনে অলপমান পঢ়িব পাৰে। বাকী মই আপোনাকে এতিয়া অপেনিং কৰি পিনে দেখাই আছোঁ। চ' গাইজ, মই এতিয়া অপেনিং কৰিব গৈছোঁ। ইয়াত এটা আপোনালোকৰ চিলকেইটা চাই ল'ব পাৰে। ইয়াত যথেষ্ট ভালেই চিলখিনি আছে, সেইকাৰণে মই এইটো খুলি দেখাইছোঁ আপোনালোকক। এটা চিল খুলিলোঁ। নেক্সট আপোনাৰ বাকীকেইটাতো আপোনাৰ টেপ মৰা থাকে, সেইটো খুলি পিনে দেখাইছোঁ আপোনালোকৰ চকুৰ আগতে কি থাকে ইয়াৰ ভিতৰত। ঠিক আছে, ইয়াতে খুলি পিনে ইয়াত থাকিব আপোনাৰ মেইনলি গজনবোৰ লিখা থাকিব। তাৰপিছত এইবোৰ আপুনি পঢ়ি চাব পাৰে। বাকী ইয়াৰ পৰা যেতিয়া খুলিব তেতিয়া আপোনাৰ এখন মেনুৱেল পাব। ঠিক আছে, ইয়াত জাষ্ট ফিচাৰ্ছ এণ্ড বেনিফিট লিখা আছে। ইয়াৰ আপোনালোকৰ যোনবোৰ সুবিধা আছে, জাষ্ট নট ছ' ইম্পৰ্টেণ্ট। নেক্সট আপোনাৰ থাকিব আপোনাৰ ইয়াৰ ঢাকনখন। ঠিক আছে, আৰু ইয়াৰ মই এটা চাইজটো ক'ব বিচাৰিছোঁ। ইয়াৰ যোনটো চাইজ থাকে কেৰাহীটোৰ চাইজখন, সেইটো 1 ফুট থাকিব, মানে 30 চেণ্টিমিটাৰ। ঠিক আছে, আপোনাৰ ৰিয়েল লাইফত চাব পাৰে। ৰ'জউড বুলি কৈছে, ৰ'জউডটো অলপমান ডাৰ্ক, মোৰতো প্লাষ্টিকৰ নিচিনাই লাগিছে কিন্তু ক'ব নোৱাৰিছোঁ। ৰ'জউড বুলি কৈছে তেখেতে। ঠিকে আছে, অলপ ষ্টাৰ্ডিয়ে হয়। বাকী নেক্সট আপোনাৰ দিব লগতে স্পেটুলা এখন বুলি কয়, কাঠৰ হয়, হকিন্স ব্ৰেণ্ডেড আছে। নেক্সট থাকিব আৰু কেৰাহীটো। ঠিক আছে, কেৰাহীটো আপোনাৰ বাকী যথেষ্ট নৰ্মেল পেকিং। কেৰাহীটোত থাকিব আপোনালোকৰ এটা স্ক্ৰাব দিছে। এইটো ক'ব মই ষ্টিল উল নহয়, এইটো মোৰ প্লাষ্টিকৰে লাগিছে, প্লাষ্টিক উল হয়। ঠিক আছে, নাথিং ইম্পৰ্টেণ্ট। নেক্সট মেইন বস্তুটো হ'ল এইটো ষ্টেইনলেছ ষ্টীল, অলপমান গধুৰ আছে। আই থিংক 1.5 কেজিমান হ'ব, বা 2 কেজি ওচৰতো হ'ব পাৰে, আপোনালোকে চাব পাৰে। হকিন্স ব্ৰেণ্ডিং আছে, ইয়াতে আপোনালোকে চাব পাৰে। ডিজাইনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ লিখিব, হকিন্স থাকিব, 3mm আপোনাৰ থিকনেছটো থাকিব। তাৰপিছত ট্ৰাই-প্লাই ষ্টেইনলেছ ষ্টীল ডিপ কাঢ়াই 5 লিটাৰ্ছ, ইণ্ডাকশ্যন আৰু গেছ বেছ। ঠিক আছে, ফুলি মেটেল, এইটো চাইনি হৈ থাকে। বাকী এলুমিনিয়ামবোৰ হ'ল আপোনালোকৰ হেল্থৰ কাৰণে ভাল নহয়। চ' মই চবকে ৰিকমেণ্ড কৰোঁ, মোৰ ভিউৱাৰ যিমান আছে চবে যাতে ষ্টেইনলেছ ষ্টীল কিনক আৰু আপোনালোকৰ হেল্ডি যেন থাকক আপোনালোকে। আৰু এইটো ওৱান টাইম ইনভেষ্টমেণ্ট বুলি কয় মোৰ, কাৰণ এইটো বহুত যুগ যাব, আপোনালোকৰ গোটেই জেনেৰেশ্যন যাব। আপোনাৰ যদি ভালকৈ যদি ৰাখে তেনেহ'লে আপোনাৰ নাতি পুতা হ'লেও আপুনি হেণ্ড অভাৰ কৰিব পাৰিব, ইমানে লং লাষ্টিং কৰিব। আৰু এটা মই যে কৈছিলোঁ ইয়াৰ কেৰাহীটো ডিপ ফ্ৰেঞ্চ যোনটো যে, সেইটো হ'ল আপোনাৰ যোনটো পাৰ্টটো হয় সেইটো মানে আপোনাৰ হেৰি হয়, মানে ডাইৰেক্ট ঢালাংটো নাই, মানে হেৰি নাই, অলপমান হেৰি কৰা আছে, ড্ৰিপ অলপমান বেকা আছে, বেণ্ডেড আছে, যাতে আপোনালোকে খানা চানা যেতিয়া এটা পাত্ৰৰ পৰা আন এটা পাত্ৰলৈ পেলাব, ট্ৰেন্সফাৰ কৰিব, তেতিয়া যাতে আপোনালোকৰ স্পিল হৈ নাযায়। নহ'লে কি হয়, ইয়াত খানাবোৰ এনেকৈ আহি পিনে তলত এনেকৈ গৰম হৈ পিনে আপোনাৰ এটা সময়ত চিপকি যায়, মানে গৰম হৈ থাকিলে। ঠিক আছে, সেইটোৱে আৰু। বাকী ইয়াতো ৰ'জউড হেণ্ডেল দিয়া আছে ধুনীয়াকৈ। আৰু বহুত কিছুমান মই চাইছোঁ সস্তা যোনবোৰ আছে, আপোনাৰ ধৰি লওক প্ৰেষ্টিজ আছে, তেখেতলোকৰ মানে কি ইয়াত স্ক্ৰু থাকে, সেনেকুৱাবোৰ কেতিয়াও নল'ব। স্ক্ৰুবোৰ হ'লে আপোনাৰ বাৰে ঢিলা হৈ থাকিব আৰু আপোনালোকে এটা সময়ত ফ্ৰাষ্ট্ৰেশ্যন হৈ যাব। সেইটো কাৰণে সদায় ৰিভেটেড চাই ল'ব। এইকেইটা ৰিভেট বুলি কয়, আপোনালোকে চবেই গম পায়। এইকেইটা ৰিভেট, 4টা ৰিভেট আছে। এইটো হ'লে কেতিয়াও আপোনাৰ লাইফ লং যাবগৈ, আপোনাৰ কেতিয়াও ঢিলা হৈ নাযায়। বাকী ৰ'জউড হেণ্ডেলৰ ওপৰত মই এতিয়া কমেণ্ট কৰিব নাযাওঁ, কাৰণ এইটো মই উইথ টাইম মানে আপোনালোকক
ক'ব পাৰিম যে এইটো কিমান ডিউৰেবিলিটি আৰু ৰিলায়েবিলিটি হয়। ঠিক আছে, বাকী চুবলৈতো অলমষ্ট প্লাষ্টিকৰ নিচিনাই লাগিছে, কিন্তু লুক এণ্ড ফিলটোতো আপোনালোকৰ লাক্সাৰী ফিল দিয়ে অলপমান, ৰ'লছ ৰইচৰ ডেছবৰ্ডত যেনেকুৱা লাগে। চ' দুয়োটা ছাইডে আছে, আপোনালোকৰ এপ্লও চাব পাৰে। বাকী তলৰ ভিতৰখিনিও যথেষ্ট আপোনালোকৰ নন ষ্টিক যোনটো বুলি কৈছিলোঁ, সেইটো আপোনালোকে ধুবলৈও ইজি হয় আৰু কম তেলো লাগে আপোনালোকক। ঠিক আছে, বাকী চাব বিচাৰে যদি মই এবাৰ দেখাই দিছোঁ কেনেকুৱা আপোনাৰ লুক এণ্ড ফিলটো আহে হকিন্স। বাকী ডেটছ, বাকী আপোনাক জনাই থাকিম নিশ্চয় ইয়াৰ আৰু সুবিধাবোৰ। ঠিক আছে, আজিলৈ ইমানটোৱে, ধন্যবাদ।